আপোনাৰ ৰাতিৰ টোপনি নাহে নেকি? ৰাতি শোৱাৰ পূৰ্বে কৰক এইসমূহ কাম, পলকতে টোপনি যাব আপুনি। নিশা শোৱাৰ সময়ত সহজতে আৰু সোনকালে টোপনি পাবলৈ বিভিন্ন পদ্ধতি গ্ৰহণ কৰা হয়। আজি আমি আপোনাক এনে কিছুমান প্ৰাকৃতিক পৰামৰ্শৰ বিষয়ে ক'ম যি আপোনাৰ টোপনিৰ মান উন্নত কৰিব। বহু মানুহ আছে যিয়ে টোপনি নোযোৱাৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। টোপনিৰ অভাৱে আপোনাৰ স্বাস্থ্যৰ ওপৰতো বেয়া প্ৰভাৱ পেলাব পাৰে। এক, কোঠাৰ তাপমাত্ৰা নিৰ্ধাৰণ কৰক। শুই থাকোঁতে নিশ্চিত কৰিব যে আপোনাৰ কোঠাৰ তাপমাত্ৰা অত্যাধিক ঠাণ্ডা বা ইমান বেছি গৰমো নহয়, যাতে আপুনি গৰম অনুভৱ কৰিবলৈ আৰম্ভ কৰে। এনেকুৱা এটা তাপমান বজাই ৰাখক যাতে আপোনাৰ টোপনিত ব্যাঘাত নজন্মে। দুই, ভৰিৰ মালিচ। নিশা শুবলৈ যোৱাৰ আগতে ভৰিৰ মালিচ ভাল টোপনিৰ বাবে যথেষ্ট উপকাৰী প্ৰমাণিত হ'ব পাৰে। আপুনি মালিচ কৰোঁতে কেমোমাইল তেল ব্যৱহাৰ কৰিব পাৰে। কেমোমাইল তেলৰ সৈতে মালিচ কৰিলে ই আপোনাক এক আৰামদায়ক অনুভৱ দিয়ে যি আপোনাক ভালদৰে টোপনি যোৱাটো সহায় কৰিব পাৰে। ই আপোনাৰ টোপনিৰ মান উন্নত কৰাত সহায় কৰে। তিনি, এচেঞ্চিয়েল অইল। বহুতো এচেঞ্চিয়েল অইল আছে যি আপোনাক শিথিল হোৱাত সহায় কৰে। এনে পৰিস্থিতিত নিশা শুবলৈ যোৱাৰ আগতে আপুনি এচেঞ্চিয়েল অইল ব্যৱহাৰ কৰিব পাৰে। ই আপোনাৰ উদ্বেগৰ স্তৰ হ্ৰাস কৰে আৰু মনোভাৱ ভাল ৰাখে, লগতে আপোনাক টোপনি যোৱাত সহায় কৰে। আপুনি লেভেণ্ডাৰ তেলো ব্যৱহাৰ কৰিব পাৰে। তিনি, আপোনাৰ ফোনটো আঁতৰাই ৰাখিব। আপুনি লক্ষ্য কৰিব যে প্ৰায়ে মানুহে সোনকালে শুবলৈ যায় কিন্তু ঘণ্টাৰ পিছত ঘণ্টা ফোনটো ব্যৱহাৰ কৰে। স্মাৰ্টফোনৰ অত্যাধিক ব্যৱহাৰে আপোনাৰ টোপনিৰ ওপৰত অতি বেয়া প্ৰভাৱ পেলায়। বিশেষজ্ঞই কয় যে ফোনটো শোৱাৰ এঘণ্টা আগতেই ব্যৱহাৰ কৰা উচিত। চাৰি, কিতাপ পঢ়ক। যদি আপুনি নিশা শুবলৈ যোৱাৰ আগতে কিতাপ এখন পঢ়ে, ই আপোনাক দ্ৰুত আৰু ভাল টোপনিও দিব পাৰে, কিন্তু মনত ৰাখিব যে ই কিতাপ নপঢ়িব। পাঁচ, বৰষুণ আৰু সাগৰীয় ঢৌৰ শব্দ শুনিব পাৰে। প্ৰায়ে আপুনি লক্ষ্য কৰিব পাৰে যে যেতিয়া আপুনি এনে এখন ঠাইলৈ যায় য'ত সাগৰৰ ঢৌ শুনা যায় বা বৰষুণ হয়, সেই ঠাইত সহজেই টোপনি আহে। কিন্তু যদি আপোনাৰ টোপনি নাহে, তেন্তে আপুনি প্ৰতিদিনে এনে ঠাইলৈ যাব নোৱাৰে। ইয়াৰ বাবে আপুনি শুবলৈ যোৱাৰ আগতে ইউটিউবত বৰষুণৰ শব্দ বা সাগৰৰ ঢৌৰ শব্দ বজাব পাৰে।